নমস্কাৰ, মোৰ নাম শ্ৰী মঞ্জু বৈশ্য। মই স্বাস্থ্যমিত্ৰ হিচাপে কাম কৰি আহিছোঁ নলবাৰী বৰভাগ এৰিয়াৰ পৰা। আৰু মই এই স্বাস্থ্যমিত্ৰ কামটো কৰি বহুত ভাল লাগে, সমাজ সেৱা কৰিব পাৰিছোঁ, নিচে আমাৰ ওচৰ চুবুৰীয়াৰ মানুহখিনিক স্বাস্থ্যৱান কৰি ৰাখিব পাৰিছোঁ, সেয়াই মই বহুত সুখী হৈছোঁ। তাৰ বাবে আমাৰ জি এন আৰ চিৰ পৰা আমাক ট্ৰেইনিং দিছে যে আমি পেচেণ্টবিলাকক কেনেকৈ নিৰোগী কৰি ৰাখিব পাৰোঁ, সিহঁতক আমি ক'ভিডৰ পৰা কেনেকৈ আমি হাত সাৰি থাকিব পাৰে, তাৰ বাবে আমি সিহঁতক ঘৰে ঘৰে যাই আমি প্ৰশিক্ষণ দিছোঁ। হাতখন বাৰে বাৰে চাবোনেৰে ধুব লাগে, বা আমি সিহঁতক কেনেকৈ আমি মেডিকেললৈ আনি কিনে আমি পেচেণ্টবোৰক ভালকৈ আমি সুস্থ কৰি তুলিব পাৰোঁ, সেইটোৱে। আৰু সেই কামটো কৰি মই বহুত উপকৃতও হৈছোঁ, বা আগতে এইবিলাক কাম আমি কৰা নাছিলোঁ কাৰণে ঘৰতে এনে আছিলোঁ, এতিয়া আমি কামটো পাই কিনে বহুত সুখী হৈছোঁ। বা তাৰ বাবে আমি অভাৱ অভিযোগ পোৱা নাই, বা ঘৰতো মই কিবা কানি মোৰ ফালৰ পৰা কৰিব পাৰিছোঁ, এইখিনি কৰিব পাই মই বহুত সুখী হৈছোঁ। ডক্টৰ নুমনচন্দ্ৰ বৰালৈ ছাৰলৈকে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেয়াই মোৰ নমস্কাৰ।